হ্যালো এভরিওয়ান, আজি আমি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰৰ শার্লি টলছনৰ কবিতা ফটোগ্ৰাফ নামৰ কবিতাটো আলোচনা কৰোঁ। আহা, সকলোৱে ভিডিঅ'টো মন দি চাবা আৰু মন দি শুনি যাবা বুলি আশা কৰিলোঁ। আই উড লাইক টু ৱেলকাম এভৰিওৱান টু মাই চেনেল সংগীতা ষ্টাডি আসাম এণ্ড ইয়ৰ টিচাৰ ফৰ টুডে ইজ সংগীতা ফুকন। চ' নাও লেটছ বিগিন দ্য পোৱেম অ ফটোগ্ৰাফ। ফটোগ্ৰাফ মানে হ'ল এখন ছবি, আৰু এই কবিতাটোত এখন ছবিক লৈ লিখা হৈছে। কাৰ ছবি, কি বিষয়ে জানো আহা কবিতাটো আলোচনা কৰি। কবিতাটো আলোচনা কৰাৰ আগতে মই ফাৰ্ষ্ট আঞ্জাটো পঢ়ি দিবলৈ লৈছোঁ, তাৰপিছত আমি ফাৰ্ষ্ট আঞ্জাটোৰ ডিফিকাল্ট ৱৰ্ডবিলাকৰ অৰ্থবিলাক চাম। দ্য কাৰ্ডবৰ্ড শ্ব'জ মি হাউ ইট ৱাজ ৱেন দ্য টু গাৰ্ল কাজিনছ ৱেণ্ট পেডলিং, ইচ ওৱান হোল্ডিং ওৱান অফ মাই মাদাৰছ হেণ্ডছ, and she, the big girl, some 12 years or so, all three stood still to smile through their hair at the uncle with the camera. A sweet face, my mother's, that was before I was born. And the sea, which appears to have changed less, washed their terribly transient feet. Now let us see the difficult words along with its meanings. Cardboard. Cardboard মানে হ'ল ফটো বন্ধাবলৈ ব্যৱহাৰ কৰা ডাঠ কাগজ, the thick hard paper that is used to frame photos. Paddling. Paddling মানে হ'ল পানীত খোজকঢ়া, walking through শ্যালো ৱাটাৰ, খুব কম পানীত খোজকাঢ়ি যোৱা। তাৰপিছত হ'ল টেৰিবলি, টেৰিবলি ট্ৰান্সিয়েণ্ট ফিট, টেৰিবলি ট্ৰান্সিয়েণ্ট ফিট মানে বুজাইছে ইয়াত মানুহৰ ভৰি। দিছ লাইন ইজ একচুৱেলি ইন কণ্ট্ৰাষ্ট টু দ্য চি ৱেভছ টাচিং ইট, এলাইবল টু চেঞ্জ এণ্ড ডিকে, দে আৰ মৰ্টেল। মানুহৰ ভৰি স্পৰ্শ কৰা সাগৰীয় ঢৌৰ বিপৰীতে মানুহৰ ভৰিবোৰ পৰিৱৰ্তনশীল আৰু সময়ত এইবোৰ নাইকিয়া হৈ যায়। মানুহৰ ভৰি মৰণশীল কিন্তু সাগৰ একেই হৈ থাকে, সেই ভাৱটো আচলতে টেৰিবলি ট্ৰান্সিয়েণ্ট ফিল্ড ৱৰ্ডকেইটাই বুজাইছে। আশা কৰিছোঁ তোমালোকে কবিতাটোৰ ফাৰ্ষ্ট আঞ্জাটোত থকা ডিফিকাল্ট ৱৰ্ডবিলাকৰ অৰ্থবোৰ ধৰিব পাৰিছা। এতিয়া আমি এই ফটোগ্ৰাফ নামৰ কবিতাটোৰ ফাৰ্ষ্ট আঞ্জাটোৰ লাইন বাই লাইন অৰ্থ বুজিবলৈ চেষ্টা কৰোঁ। আহা, দ্য কাৰ্ডবৰ্ড শ্ব'জ মি হাউ ইট ৱাজ ৱেন দ্য টু গাৰ্ল কাজিনছ ৱেণ্ট পেডলিং, ইচ ওৱান হোল্ডিং ওৱান অফ মাই মাদাৰছ হেণ্ডছ। এই কবিতাটোৰ কবিয়ে প্ৰথম তিনিশাৰীৰ জৰিয়তে বুজাইছে যে কবিয়ে নিজৰ মাকৰ এখন খুব পুৰণি ফটো উলিয়াই ল'লে, আৰু সেই পুৰণি ফটোখন যেতিয়া কবিয়ে চালে তেতিয়া দেখিলে যে কাৰ্ডবৰ্ডখনত থকা তেওঁৰ মাকৰ 12 বছৰৰ বয়সৰ সেই ফটোখনত মাকৰ খুৰাকৰ দুজনী ছোৱালীৰ সৈতে সাগৰৰ পাৰত হাতত ধৰাধৰিকৈ মাকে ফটো তুলিছে। এণ্ড শ্বি দ্য বিগ গাৰ্ল চাম 12 ইয়াৰ্ছ অৰ চ'। এই ফটোখনৰ জৰিয়তে কবিয়ে গম পাইছে যে যি সময়ত মাকে নিজৰ খুৰাকৰ দুজনী ছোৱালীৰ লগত সাগৰৰ পাৰত হাতত ধৰাধৰিকৈ ফটো মাৰিছিল, সেই সময়ত মাকৰ বয়স খুব সম্ভৱ 12 বছৰমান আছিল। অল থ্ৰী ষ্টুড ষ্টিল টু স্মাইল থ্ৰু দেয়াৰ হেয়াৰ, তেওঁলোকে খালি ভৰিৰে সাগৰৰ তৰাং পানীত খোজকাঢ়িছিল, আৰু at the uncle with the camera, a sweet face my mother's that was before I was born. Kobiye ei line kitar joriyote amak bujhaise je he homoy tu ma kor khub sundor eta homoy asile, he homoyot ma ke nijor khurakor swali dujonir logot hatot dhara dhori koi hagoror parot jetia photo tulisil aru khub sombhab camera tu tetia ma kor kunuba ejon খুৰাকে ধৰি আছিল ফটো তুলিবলৈ। সেই সময়ত কেমেৰালৈ চাই হঁহাৰ মুহূৰ্তত সাগৰীয়া মলয়া বতাহে তেওঁলোকৰ চুলিবোৰ উৰুৱাই মুখৰ আগলৈ আনিছিল, আৰু
এই ঘটনাটো, এই ফটোখনৰ সময়ত যিটো ঘটিছিল, এটা সুন্দৰ পৰিৱেশ, এয়া কবিগৰাকীৰ জন্ম হোৱাৰ বহু বছৰ আগৰ দৃশ্যপট। এণ্ড দ্য চি উইচ এপিয়াৰ্ছ টু হেভ চেঞ্জড লেছ ৱাশ্বড দেৰ টেৰিবলি ট্ৰান্সিয়েণ্ট ফিট। এই দুটা লাইন এই স্টাঞ্জাটোৰ বৰ ইম্পৰ্টেণ্ট। এই দুইটা লাইনে আমাক বুজাইছে যে মানুহ মৰণশীল, পৃথিৱীত একো বস্তুৱে চিৰস্থায়ী নহয়। ইয়াত কবিয়ে কৈছে যে ফটোখনে মাকৰ মুখমণ্ডলৰ সেই সৌন্দৰ্যতাৰ বৰ্ণনা কৰিছে আৰু সেই সাগৰীয়া ঢৌবোৰে তেওঁলোকৰ ভৰিৰ ধুৱাই নিছিলে। কিন্তু এটা কথা সত্য যে প্ৰকৃতিৰ স্থায়ত্ব আৰু মানৱ জীৱনৰ এটা প্ৰতীক হয়, আৰু সেই গতিকে সাগৰখন পৰিৱৰ্তন হোৱা নাই, কিন্তু ভৰিবোৰ হেৰাই গ'ল। সাগৰ যেনে আছে তেনেই থাকি গ'ল, কিন্তু মাকৰ আৰু মাকৰ খুৰাকৰ দুজনী ছোৱালীৰ লগত হাতত ধৰাধৰিকৈ সেই সময়ত সাগৰৰ পাৰত যি ফটো তুলিছিল, সেই ভৰিৰ খোজবিলাক আৰু লগতে যিকেইটা ভৰিয়ে খোজ দিছিলে সাগৰৰ কাষত, সেই ভৰিকেইটাও হেৰাই গ'ল। ফাৰ্ষ্ট আঞ্জাটো খুব সুন্দৰ হয়। কবিৰ এক খুব গভীৰ মনোভাৱৰ কথা আমি গম পাইছোঁ। আমি ধৰিব পাৰিছোঁ যে কবিয়ে নিজৰ মাকৰ ফটোখন চাই পেলাই খুব আৱেগিক হৈ পৰিছে আৰু কবিয়ে সেই সময়খিনি অনুভৱ কৰিব বিচাৰিছে, যিখিনি সময়ত মাক মাত্ৰ এজনী 12 বছৰীয়া ছোৱালী হৈ আছিল। আশা কৰিছোঁ ফাৰ্ষ্ট আঞ্জাটো তোমালোকে বুজি পাইছা। এইবাৰ আহাচোন আমি ছেকেণ্ড আঞ্জাটোলৈ আগবাঢ়ো। Some 20-30 years later, she'd laugh at the snapshot, see Betty and Dolly. She'd say, and look how they dressed us for the beach. The sea holiday was her past. Mine is her laughter. Both worry with the labored ease of loss. এইবাৰ আহাচোন আমি ছেকেণ্ড স্টাঞ্জাটোৰ ডিফিকাল্ট ৱৰ্ডবিলাকৰ মিনিংছবোৰ চাই লওঁ। স্নেপশ্বট মানে হ'ল ফটোগ্ৰাফ, এখন ফটো। ৱৰি মানে হ'ল ড্ৰাই, মকিং, শুকান বা ভেঙুচালি কৰা বুজায় কেতিয়াবা। লেবাৰ্ড ইজ অফ লছ মানে হ'ল একচেপ্টেঞ্চ অফ লছ এচিভড উইথ গ্ৰেট ডিফিকাল্টি, বহুত কষ্টেৰে হেৰুৱাৰ বেদনা গ্ৰহণ কৰা। আশা কৰিছোঁ এই ডিফিকাল্ট ৱৰ্ডবিলাকৰ মিনিংবোৰ তোমালোকে বুজি পাইছা। এইবাৰ আহাচোন এই কবিতাটোৰ ছেকেণ্ড স্টাঞ্জাটোৱে কি বুজাইছে আমি শিকিবলৈ চেষ্টা কৰোঁ। Some 20-30 years later, she'd laughed at the snapshot, see Betty and Dolly, she'd say, and look how they dressed us for the beach. এই লাইনকেইটাৰ জৰিয়তে আমি গম পাইছোঁ যে সেই ফটোখন তোলা 20-30 বছৰমানৰ পাছত কবিৰ মাকে যেতিয়াই সেই ফটোখন হাতত লৈ চাইছিল, তেওঁৰ হাঁহি উঠিছিল। তেওঁৰ হাঁহি উঠিছিল আৰু তেওঁ সেই দিনবিলাকৰ সমুদ্ৰৰ কাষত নিজৰ ভনীয়েক বেটি আৰু ডলিৰ লগত কেনেদৰে সাজি কাচি আছিল সেই সম্পৰ্কেও তেওঁ ব্যক্ত কৰিছিল। The sea holiday was her past. Mine is her laughter. Both worry with the labored ease of loss. এই লাইনকেইটাৰ জৰিয়তে কবিয়ে আমাক আকৌ বুজাইছে যে তেওঁ সেই মুহূৰ্তবোৰ অতীতৰ স্মৃতি হিচাপে ৰোমন্থন কৰে। মাকে যেতিয়াই সেই ফটোখন চাই নিজৰ দুজনী খুৰাকৰ জীয়েক বেটি আৰু ডলিৰ লগত থকা ফটোখন, মাকে সেই মুহূৰ্তবিলাক অতীতৰ স্মৃতিৰ ৰোমন্থন কৰিবলৈ ধৰে। কিন্তু তেওঁৰ সেই হাঁহি বৰ্তমান কবিৰ অতীতৰ এক অংশত পৰিণত হ'ল। বিভিন্ন সময়ত তেওঁলোক উভয়ে হেৰুৱা বেদনাত ভুগিছে, যিহেতু তেওঁলোকৰ সেই দিনবোৰ বহুত আগতেই পাৰ হৈ গ'ল। আৰু এই হেৰুৱা বেদনাত ভোগাৰ কথাটো তেওঁলোকে স্বীকাৰ কৰি লোৱাত তেওঁলোকৰ কষ্ট হৈছে যে যি সময় পাৰ হৈ গ'ল
সেই সময় আৰু কেতিয়াও উভতি নাহে। সেই দিনবোৰ খুব সুন্দৰ আছিল, ৰঙীন আছিল, যিবোৰ দিনত মাক মাত্ৰ এজনী 12 বছৰীয়া ছোৱালী আছিল আৰু খুৰাকৰ দুজনী ছোৱালীৰ লগত সাগৰৰ পাৰত হাতত ধৰা ধৰিকৈ ফটো তুলিছিল। সেই দিনবোৰ ৰোমন্থন কৰে মাকে, অতীতৰ স্মৃতিবোৰ মনত পেলায়, আৰু মনত পেলায় যে সেই হাঁহিবোৰ হেৰাই গ'ল অতীতৰ বুকুত, আৰু লগতে সেই যিবোৰ হেৰুৱাৰ বেদনা, সেই বেদনাত তেওঁলোক ভুগিছে, তেওঁৰ মাক ভুগিছে, সকলোৱে ভোগে এদিন, নহয়নে? কিন্তু সেই বেদনাটো কোনেও স্বীকাৰ কৰি ল'ব নোৱাৰে। সেই কথাটো কবিয়ে এই ছেকেণ্ড ষ্টাঞ্জাটোৰ জৰিয়তে আমাক বুজাইছে। আশা কৰিছোঁ তোমালোকে ফটোগ্ৰাফ নামৰ কবিতাটোৰ ছেকেণ্ড ষ্টাঞ্জাটো বুজি পালা। এইবাৰ আহাচোন আগবাঢ়ো আমি লাষ্টৰ ষ্টাঞ্জাটোৰ পিনে। নাও শ্বি ইজ বিং ডেড নিয়াৰলি এজ মেনি ইয়াৰ্ছ এজ দেট গাৰ্ল লিভড, এণ্ড অফ দিছ চাৰ্কামষ্টেঞ্চ দিছ দেৰ ইজ নাথিং টু চে এট অল, ইটছ চাইলেঞ্চ চাইলেঞ্চেছ। এই থাৰ্ড ষ্টাঞ্জাটোৱে আচলতে কঠোৰ বাস্তৱৰ লগত আমাক মুখামুখি কৰি দিছে। কবিয়ে এই থাৰ্ড ষ্টাঞ্জাটো খুব সুন্দৰভাৱে লিখিছে আৰু এই থাৰ্ড ষ্টাঞ্জাটোৰ এই লাইনকেইটাই আমাৰ হৃদয় স্পৰ্শ কৰি যাব। তাৰ আগতে আহাচোন এই ষ্টাঞ্জাটোত থকা ডিফিকাল্ট ৱৰ্ডছৰ মিনিংবিলাক চাই লওঁ। ইয়াত চাৰ্কামষ্টেঞ্চেছ মানে সেই সময়ছোৱাৰ বা সেই অৱস্থাৰ কথা বুজাইছে। কবিয়ে কৈছে যে নাও শ্বি ইজ বিং ডেড নিয়াৰলি এজ মেনি ইয়াৰ্ছ এজ দেট গাৰ্ল লিভড। দেট গাৰ্ল শব্দটোৱে ইয়াত মাকৰ কথা বুজাইছে আৰু কৈছে যে কবিৰ মাক যিমান বছৰ জীয়াই আছিল তেওঁৰ মৃত্যু হোৱাও সিমান বছৰেই হ'ল। সেই বয়সত যিটো বয়সত সেই ফটোখন তোলা হৈছিল, সেই বয়সত মাকৰ বয়স যিমান আছিল সিমান বছৰ এতিয়া কবিৰ মাকৰ মৃত্যু হোৱা হ'ল। আমি কবিতাটোৰ ফাৰ্ষ্ট ষ্টাঞ্জাটোত গম পাইছোঁ যে কবিৰ মাকৰ বয়স ফটোখন তোলাৰ সময়ত খুব সম্ভৱ 12 বছৰমান আছিল। তাৰমানে কবিয়ে এই লাষ্টৰ ষ্টাঞ্জাটোৰ প্ৰথম লাইনটোৰ জৰিয়তে আমাক বুজাইছে যে মাকৰ ঢুকোৱাৰো সিমানেই হ'ল সময়, তাৰমানে 12 বছৰমানেই হ'ল। এণ্ড অফ দিছ চাৰ্কামষ্টেঞ্চ দিছ ইজ নাথিং টু চে এট অল, ইটছ চাইলেঞ্চ চাইলেঞ্চ। কবিয়ে কয় যে যি বিষাদ অনুভৱ কৰিছে তেখেতে সেয়া প্ৰকাশ কৰিবলৈ তেওঁৰ কোনো শব্দ বিচাৰি পোৱা নাই। পৰিস্থিতিৰ নীৰৱতাই কবিক অনুভৱ কৰাইছে, নিস্তেজ কৰি পেলাইছে দিনে দিনে লাহে লাহে। কবিয়ে বুজাইছে এই থাৰ্ড ষ্টাঞ্জাটোৰ জৰিয়তে যে কবিৰ জীৱনত এতিয়া আৰু আনন্দ নাই। কবিয়ে হেৰুৱাৰ বেদনাৰ তীব্ৰতাৰ কাৰণে তেওঁৰ খুব নিস্তেজ অনুভৱ হয়, খুব অকলশৰীয়া অনুভৱ হয়, খুব নিস্তব্ধতাৰ অনুভৱ হয়। এই লাষ্টৰ ষ্টাঞ্জাটোৱে মাকক হেৰুৱাৰ যি বেদনা, মাকৰ ফটোখন চাই কবিৰ মাকৰ স্মৃতি যি কবিৰ মনত জাগ্ৰত হৈ উঠিছে, সজীৱ হৈ উঠিছে, সেই কথা আমাক অনুভৱ কৰাইছে। কবিয়ে লাষ্টৰ ষ্টাঞ্জাৰ জৰিয়তে আমাক বুজাইছে যে কবিয়ে মাকক হেৰুৱা সিমান বছৰেই হ'ল, যিমান বছৰ বয়সত মাকে সেই ফটোখন তুলিছিল। কবিৰ জীৱনত আৰু এতিয়া কোনো আনন্দ নাই, মাকক হেৰুৱাৰ বেদনা আছে, চাইলেঞ্চ আছে, নিস্তব্ধতা নীৰৱতা আছে, মাথো নীৰৱতা আছে। আশা কৰিছোঁ তোমালোকে এই কবিতাটো অনুভৱ কৰিব পাৰিলা, বুজিব পাৰিলা কবিৰ মনৰ ভাষা আৰু কবিতাটোৰ আনন্দ ল'ব পাৰিলা। কিবা যদি বুজি নোপোৱা থাকে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবা, চেনেলটো ছাবস্ক্রাইব কৰি ল'বা, বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনছটো ক্লিক কৰি ল'বা যাতে নতুন নতুন নটিফিকেশ্যনবোৰ তোমালোকে পাই থাকা। কমেণ্ট কৰিবা, লাইক কৰিবা, বন্ধুবৰ্গৰ মাজত চেনেলটো ছাবস্ক্রাইব কৰিবলৈ শ্বেয়াৰ কৰিবা। থেংক ইউ।